লক্ষিমপুৰত দিনক দিনে বৃদ্ধি পাইছে ড্ৰাগছৰ ৰমৰমীয়া বেহা। লক্ষিমপুৰ জিলাৰ চুতীয়াকাৰীত সোমবাৰে ৰিতম হাজং নামৰ এটা ড্ৰাগছ সৰবৰাহকাৰী আটক কৰি লক্ষিমপুৰ সদৰ আৰক্ষীক চমজাই দিয়ে। আটকাধীন ৰিতম হাজঙৰ পৰা আৰক্ষীয়ে এটা ভৰ্তি কণ্টেইনাৰ সহ পাঁচটা খালী কণ্টেইনাৰ দুটা চিৰিঞ্জ উদ্ধাৰ কৰে। আনহাতে ৰিতম হাজগে পৰেশ নামৰ এজন লোকৰ পৰা ড্ৰাগছখিনি অনা বুলি কোৱাত পৰেশৰ ঘৰত আৰক্ষীয়ে তালাচী চলাই কোনো ধৰণৰ আপত্তিজনক বস্তু উদ্ধাৰ কৰিবলৈ সক্ষম নহয় যদিও AS07Q2958 নম্বৰৰ এখন এভেঞ্জাৰ বাইক জব্দ কৰে। বৰ্তমান গাঁওখনত আৰক্ষী আৰু CRPF জোৱানে তালাচী অব্যাহত ৰাখিছে। বাকী ছটা ব্লেক কণ্টেইনাৰ আৰু এটা চুইচ পেচেণ্টৰ পৰা। তোৰ নাম কি তেখেত? তেওঁৰ নামটো ৰিতম হাজং, দেউতাকৰ নাম কাতিৰাম হাজং, ঘৰ আপোনাৰ নকাৰী হাজং বস্তি থানা লখিমপুৰ। লখিমপুৰৰ পৰা ৰাহানুদ্দিন আহমেদৰ ৰিপৰ্ট, অসম আদিত্য।